लोलो डाल। ये मुर्गी मौसी के नाम लेके वीडियो को शुरू करते हैं। चलिए मुर्गी मौसी मुर्गी मौसी। हाँ ये हम उलालो बस्तु लो अलग एन्जॉय कर लगे घर मंदिर আছে ওপৰত বল লোহাৰ লৈ এখন ন হা অ মই আজি লৈ লোহাৰ দলম দেখা নাই অ বিতে দেখা নাই আকো আৰুটা লোহাৰ দলম আছে মই লৈ এখন মানে দেখা পাইছো কিন্তু মই কি হৈছে ভাঙা ভাঙা হ'ব এটো আগতে আছিল হেৰি কাঠৰ অ এটা হল লোহাৰ পাতি লগালে এই মানুহলে যে আহে এটো মন্দিৰতে আহে নেকি অ না উনাছলৰ হয় अरे बोल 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 मुड़े गाड़ी उठी खोजा मेरे आरक्षण लो लगे पगला तेल पर इन आपने जान पे जान आया है তাৰে কাৰণে এক্সট্ৰাকে তেল লৈ লৈ আহিব লাগিব গেলানত আৰক্ষণ আনিলে কিমান 45 মান দিয়ে থাকে মানে দিয়ে 35 30 দিয়ে চাগে 35 দিয়ে 30-35 তিনি লিটাৰ লাগিব তিনি লিটাৰ চাৰিতে ভৰালে আনিব ভয় লাগে এখন গাড়ী লৈ লৈ যদি কোনোবাই এয়াও ডাঙৰ হয় দেখিছো ধোঁৱা ধোঁৱা হৈ আছে এ মুৰ্গী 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 জংলি মুৰ্গী এ উৰি গ'ল ৰে লেগ পিছৰে কোৱাত এইয়া এইয়া পলাইছে অঁ हिसाब लगिल गाड़ी पाई जाम आज क्या पाम आज क्या पाम जो बार आते कास पासी इतने दूरा कास ने कि मस्ती देखी रे सो धुनिया लगे चाय धुनिया के नला चल दिल आगत पूरा बरखुण दी आने निकी जो पानी आई से जो भी हो मजा आ रहा है लेकिन এনেকুৱা বতৰত চাগে কোনো কৰিব নাই এই মহ চাম মহ মহ তই মেথুন নিচিনা লাগিলে এইটো হা মেথুনৰ নিচিনা লাগিলে মই দেখাই নাপালো কেনে মহ নহ'লে মহ অঁ হা অঁ লৈ হা দৌৰাই কিয় দৌৰাব চাইডত আছে হাতী আছিলে মহে আছিলে কি আছিল পাতা নাই মুঠতে আছিল কিবা এটা
কিহৰে দেখিছিলে নে বা মহে দৌৰাব জানো পলাবহে চাগে সিহঁতৰতো ভয় খাব একো নাই শ্বহীদ হৈ যাম ইয়াতে পানী জমা হৈ গৈছে ইয়াতে ও বা পানী শব্দ শুন পুল হয় ন এইটো পুল হয় এইটো এই কেকেৰা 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 এইটো চাইটো এইটো ধৰ না ধৰ ধৰিবতো নোৱাৰিলে কেকেৰাটো কেকুৰা খোৱা যেন লাগি গ'ল পানী হি পানী হে চাৰো তাৰ পানী হি পানী হে এই উখুৰি মুখুৰি গৈছে দেখোন এই পকা এতিয়া লাগত গৈ নাযায়ো আমি জংলী মহ দেখা পাইছো মহ দেখা পালি মহ ভাঙি গৈছে দেখোন চুমাৰ হৈ গৈছে একেবাৰে ভাঙি চিঙি বৰষুণ এই ডাৱৰ চাহে ডাৱৰ চাহে চা ও মাই ডগ আমি এতিয়া যাই কৰোঁ ব্ৰিজলৈকে ব্ৰিজত যাওঁ আমি এতিয়া এই খহি গৈছে ৰাস্তা এই মানে বহুত ডাঙৰ ডাঙৰকৈ বৰষুণ দিছে এইকেইদিন চাগে বৰষুণ ডাঙৰ এই পানী চাহ নাই কেনেকৈ আহিছে মানে এইফালে আহি পোৱাই নাই তই মই যেতিয়া প্ৰথম আহিছিলোঁ ভয়ে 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 ইয়ালৈকে পাই গ'লোঁ সাতজনমান আহিছিলোঁ এইটো বালিৰ নতুন বাইক স্কুটি কিনিছিলে মণ্টুৱে নতুন স্কুটি কিনিছিলে তেতিয়া এই বাইক বাইক তাৰপিছত মন্দিৰ ডেকা আছিলে এনেকৈ আহিছিলোঁ দুজন দুজনকৈ এতিয়া আমি গৈ পাম মেইন ব্ৰিজটোত য'ত ফটো উঠে মানুহবিলাকে পিকনিক মানে পিকনিক অঁ পিকনিক পিকনিকটো ইয়াতে তিন তিন ডাবুল কেনেকৈ উঠিছে হ' গাড়ী দেখোন ধাঁচিয়া উঠি যাব সিহঁতে আজি আহিছিল তাৰমানে এই পানী চা ৰে নদীত কৌৱা পানী চোৱা কেনেকুৱা পানী এইয়া লিটিল লিটিল ঝৰ্ণা মকছ গা ধুই দিয়া যা লিটিল লিটিল ঝৰ্ণা ইধাৰ বি সেই লাষ্টত গৈ থৈ ডাঙৰকৈ হ'ব আৰু ঝৰ্ণাটো এই আহি গ'লোঁ দৈমাৰাৰ মেইন স্পটলৈ য'ত সকলোৱে ফটো উঠিবলৈ আহে পিকনিক পাৰ্টি কৰিবলৈ আহে মই একদম এণ্ডলৈকে গৈছোঁ আগত একো নাই মানে ৰাস্তা ভগা আছে পাৰ হ'ব নোৱাৰি সেইফালে অ' ডেঞ্জাৰ লাগিছে দেখোন ৰে বহুত দিনৰ মূৰত আহিলোঁ ভাল লাগিল কিন্তু যিটো যিটো কৰিম বুলি আহিছিলোঁ সেইটোতো নহ'লেই অ' মাই গড কোনফালে কোনফালে পানী আহিছে অ' আহা ভিউ মজা
ভিউ চোৱা, ক্লাউডি ম্লাউডি। ঔ আমাৰ দুজন আহি পাইছেহি এতিয়াহে, হাতত জুলুঙা লৈ, পিঠিত বেগ, হাতত জুলুঙা, কি কি আনিছে আনিছে আৰু। ঐ তলত যাওঁ, তলত যাওঁ, বাৰিছে ফিৰ ভি আগে মজা আগে আহে, তলত যাওঁ বোলা, তলত যাওঁ বোলা, আহি যা যা। এতিয়া আমি যাই আছোঁ ব্ৰিজৰ তললৈ, কেনেকুৱা পৰিৱেশ চাওঁগৈ তলত গৈ। সকলোৱে যাতে লাইক এণ্ড শ্বেয়াৰ কৰে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে তাৰে আশা থাকিল। আমি সেইফালে যাম, সেইফালে যাম, মৌ না কৰা, কৰি থৈ হ'ব বোলা, কৰি থৈ হ'ব বোলা, কৰি থৈ হ'ব বোলা, নাই আমি দূৰত যাম না এতিয়া, সেইফালে আকৌ বোলে কি আছে বল না, ধুনীয়া প্লেচ আছে। ঠাণ্ডা লাগি গ'ল হে, কি জেগা আছিলে, কি হৈ গ'ল, চুৰমাৰ কৰি দিলে পুৰা একেবাৰতে, সেইখিনি ইমান ধুনীয়া সমান আছিলে আগতে, সেই ৰঙালাও পুলি, এইয়া বাবা বাবা কা পূজাৰী ভাং। ৱাও, আমি এইখিনি যাম, এইফালে নতুনকৈ বনি গৈ আছে আৰু, তো বাই বাই গাইজ, আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ, সকলোৱে যাতে আদৰি লয়, লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰে যাতে মোৰ চেনেলটো, আৰু কমেণ্ট কৰিব কিবা যদি ভুল ভ্ৰান্তি হৈছে, কিবা যদি বেয়া সন্দৰ্ভ হৈ গৈছে। Bye-bye.